বন্ধু বান্ধবীসকল, মই ৰীতা হাজৰিকাত আছে মোৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি সৰস্বতী পূজা ছাত্ৰ ছাত্ৰীসকলৰ এটা বিশেষ দিন, খুব ভাল লগা দিন আৰু খুব মানে তেওঁলোকে ফূৰ্তি ফাৰ্তা কৰিব। যিহেতুকে আজি বতৰটো বেয়া আৰু ভাল হোৱা আশা আছে বাৰু, অকণমান অকণ ৰ'দ দিছে, ৰাতিপুৱাই শুই উঠিয়ে মনবোৰ বেয়া লাগি গৈছিলেগৈ। ল'ৰা ছোৱালীবিলাকে কিমান আশা দেখা কৰি নতুনকৈ কাপোৰ চাপোৰ কিনি মেলি ফুৰিম বুলি আশা কৰি ৰাখিছে, সেইবোৰ যাতে সিহঁতৰ সফল হওক। বাৰু যি কি নহওক, সৰস্বতী পূজালৈ মই আন্তৰিক মানে সেৱা জনাইছোঁ। আৰু এয়ে মই সৰস্বতী পূজাৰ উপলক্ষে আজি যিহেতুকে স্কুল কলেজ সব বন্ধ দিছে আৰু আমাৰ স্কুলত যিখন স্কুল আছিলে সেইখনত মানে আজি মই খবৰ কৰিলোঁ বন্ধ, তাত বাহিৰা মানুহৰ প্ৰৱেশ নাই, অকল টিচাৰবিলাক যাব। আৰু সেই আমাৰ ওচৰতে মন্দিৰ এটা আছে, আপোনালোকক মই আগৰ ভিডিঅ'বিলাকত দেখুৱাইছোঁৱেই, আৰু সেই মন্দিৰটোতে আমাৰ সৰস্বতী পূজাও পাতে। আৰু আজি এয়া মই লৈ লৈছোঁ কলপাত, ধূপ, চাকি, তামোল পাণ আৰু লগতে এইটো তাত মই শিৱ মন্দিৰত পানী দিবৰ কাৰণে এটা ঘটি লৈ লৈছোঁ। এতিয়া আমি ওলাইছোঁ যাবলৈ, মই ডাঙৰজনী আৰু সৰুজনী মেঘালী ঋষিকা মোৰ লগত থাকেই, আৰু তাৰপাছতে আমি ক'ত ক'ত যাম আপোনালোকক দেখাই থাকিম। গাড়ীত যাম, ফুৰিবলৈ যাম, অলপ দূৰ যাম, আজি হোটেলত খাম, কি কি কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব। তেতিয়াহ'লে তেতিয়াহ'লে মই মন্দিৰত সেৱা কৰি আহোঁ আৰু হেৰি সৰস্বতীৰ ওচৰত ধূপ ধূনা জ্বলাই আশীৰ্বাদ ললোঁ, প্ৰসাদ ললোঁ। এতিয়া এয়া ঘৰলৈ যাওঁ, তাৰপিছত আমি ফুৰিব যাম, আপোনালোকক দেখাই থাকিম। চাহ তাহ খাই লৈ এতিয়া এয়া আমি শ্ৰী শ্ৰী সৰস্বতী মাৰ চৰণত এপাহি পুষ্প, বন্তি, ধূপ ধূনা এয়া জ্বলাই প্ৰসাদ ললোঁ। লৈ মেলি আমি অঞ্জলি চঞ্জলি ললোঁ আৰু লৈ মেলি এতিয়া আমি এয়া ঘৰলৈ আহি আছোঁ। বহুত বতাহ মাৰিছে, বহুত ঠাণ্ডা আৰু ৰ'দটো যে ওলাইছে সেয়ে ভাল লাগিছে, বহুত ভাল লাগিলে। আমাৰ এই ওচৰৰ মন্দিৰটো হৈ বহুত ভাল হৈছে আৰু এইবাৰ মানে আপোনালোকৰ এইবোৰ স্কুল চিস্কুল সব মানে বন্ধ, অকল টিচাৰবিলাকৰে স্কুল খুলিছে বুলি কৈছে, তেওঁলোকৰ কাৰণেহে প্ৰৱেশ, আমাৰ কাৰণে নিষেধ। এয়া এতিয়া আমি চাহ তাহ অকণমান খাই লওঁ, খাই মেলি আমি এফালে ফুৰিব যাম, ক'ত ক'ত যাম আপোনালোকক দেখাই থাকিম। এতিয়া সাজিব কাচিব আছে ছোৱালীজনীয়ে, মইনো কি আৰু, মই এনেই কাপোৰযোৰ পিন্ধিম আৰু, আৰু আমাৰ ইহঁতি মই নগ'লে বেয়া পায়, গতিকে মোক লগত লৈহে ফুৰিব যাব, কলেজৰ লগৰ ছোৱালীৰ লগত নাযায়, সিহঁতি চব নিজে বেলেগ বেলেগে ফুৰিছে। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব আৰু পিছত ক'ত ক'ত গৈ থাকিম সেইখিনিও আপোনালোকক দেখাম, গতিকে ভিডিঅ'টো চাই থাকিব আৰু লগতে আৰু সেইটো থাকেই আৰু, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ ৰীতা দাস হাজৰিকা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি দিব। হেল্ল' গাইজ, হেল্ল' বন্ধু বান্ধৱীসকল,
আৰু আমি এয়া এতিয়া ঘৰত খাই বৈ এতিয়া এয়া ওলাইছোঁ এয়া আমাৰ পিংকু ভাইটি লগত আহিছে এয়া মেঘালী ঋষিকা আজি একদম পুৰা সাজি কাচি দুজনী ওলাইছে দেখিবলৈ বহুত ধুনীয়া লাগিছে বাই ভনীয়েক দুজনী আৰু লগতে মই মাক আৰু এইবিলাক দুলীয়াজনত এইবাৰ মানে ইমান বেছিকৈ নাই তথাপিতো আপোনালোকক যিখিনি পাৰোঁ মই সিমানখিনি দেখাবলৈ মই চেষ্টা কৰিম আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব এতিয়া আমি দুলীয়াজনৰ পৰা ওলাইছোঁ ডিব্ৰুগড়লৈ বুলি ওলাইছোঁ ডাইৰেক্ট জগন্নাথ মন্দিৰত অকণমান সোমাম আৰু এইফালে অলপ খাম আৰু আজি হোটেলত ভালকৈ ঘৰত মানুহজনৰ কাৰণে দবিৰ কাৰণে আৰু ভাতকেইটাৰ কাৰণে পূৰা চব বনাই মেলি থৈ আহিছোঁ এতিয়া আমি আৰু ফুৰিবলৈ গৈ আছোঁ ভাল লাগে কিবা এটা উৎসৱলৈ ফুৰি মেলি সঁচাকৈ ন এয়া ঠিক আছে বাৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো এয়া আমি গৈ আছোঁ ডিব্ৰুগড় এয়া আমি এতিয়া হেলিপেড পাইছোঁ এখন আমাৰ দুলীয়াজনৰ হেলিপেড ইয়াত মই আগতে খুব মৰ্ণিং ৱাক কৰিছিলোঁ আজি অলপ দিনৰ পৰা মৰ্ণিং ৱাক কৰিবলৈ মই একদম একেবাৰে এৰিয়ে দিয়া নিচিনা হ'ল এতিয়া গৰম দিন আহিলে আৰু নোৱাৰোঁ চাগে ঠাণ্ডাটো ইমান ওলাবলৈও মন নাযায় এয়া আমাৰ এইখিনি এক টাইপ হয় এইবিলাক ৱাটাৰ একদম ৰজা নিচিনাকৈ থাকে এক টাইপৰ অফিচাৰসকল দুলীয়াজনত চাকৰি পোৱা মানে এটা এজন ভাগ্যৱান বুলিয়ে ক'ব লাগিব এখন হেলিপেড এইবিলাক এক টাইপ ৱাটাৰ হয় ঠিক আছে আপোনালোকক আৰু পাছত দেখুৱাম ডিব্ৰুগড় গৈ পাই লওঁগৈ এতিয়া আমি দুলীয়াজান পাৰ হ'ম আৰু এতিয়া এইডোখৰ পাৰ হ'লে আমি এইডোখৰ দুলীয়াজান পাৰ হৈ আমি টেঙাখাত চেঙাখাতেও পামগৈ তাৰপিছতে ডিব্ৰুগড় পামগৈ তাত আপোনালোকক আকৌ পুনৰ লগ পাই আছোঁ তেতিয়াহ'লে এইটো ভিডিঅ' এইখিনিতে অকণমান সামৰিছোঁ এইয়া আমি পালোহি হেৰি জগন্নাথ মন্দিৰ ডিব্ৰুগড়ৰ অলপ বহি লৈছিলোঁ পাগৰ লাগিছে এয়া চব ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকল ভৰ্তি বহুত ভাল লাগে সৰস্বতী পূজাৰ দিনটো আমাৰ দিনবিলাকলৈ মনত পৰে আমাৰ দিনত যেনিবা এইটো জগন্নাথ মন্দিৰ নাছিলে আমাৰ ৰাধাকৃষ্ণ মন্দিৰ আছিলে আমি তালৈ গৈছিলোঁ আৰু আমাৰ দিনত মানে ষ্টুডিঅ'ত ফটো তোলাটো খুব বেছি আছিলে আৰু ষ্টুডিঅ'ত ৰাতিপুৱাৰ পৰাই আমি লাইন পাতোঁগৈ আৰু ফটো তুলিবলৈ আৰু চিনেমা চোৱা আৰু হোটেলত খোৱা আজিকালি মানে কি আৰু মানে ষ্টেণ্ডাৰ্ড হ'ল আৰু দিনবিলাকো বহুত আগুৱাই আহিল মানে নতুন নতুন হেৰি আহিলে নতুন নতুন নীতি নিয়ম হ'ল এইবিলাক মানে সেইকাৰণে আৰু মানে এতিয়া নতুন নতুন জেগাবোৰ হ'ল সেই বহুত উন্নত হ'ল জেগাবিলাক সেইকাৰণে ল'ৰা ছোৱালীবিলাকো ফুৰিবলৈ জেগা পায় আজিকালি ভাল লাগে মোক খুব ভাল লাগে আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ এটা মানে স্মৰণীয় দিন বুলিয়ে ক'ব লাগিব সৰস্বতী পূজাৰ দিনটো বহুত ভাল লাগে এইবোৰ মই আপোনালোকক অলপ বেক কেমেৰা কৰি দেখাইছোঁ এয়া বহুত ভিৰ হৈছে এয়া দেখিছেনে বহুত ভিৰ হৈছে একদম পূৰা লাইন পাতিব লগা হৈছে আমি সোমাই মেলি এতিয়া ওলালোঁ এতিয়া আমি আকৌ এফালে বেলেগ ফালে যাম আপোনালোকৰ বাহিৰৰ পৰিৱেশটো অকণমান দেখুৱাই দিছোঁ আৰু জোতা চেণ্ডেল ভিতৰলৈ সোমোৱাবলৈ নিদিয়ে এখন দুৱাৰমুখখন হয় এইবিলাক ধুনীয়া ধুনীয়া ল'ৰা ছোৱালীবিলাক আজি চব একেলগে লগ পাইছে এইবোৰ জোতা থোৱা জেগাও দিছে এয়া পইচা ল'ব এইবিলাক এয়া কাৰণ জোতা চেণ্ডেল হেৰুৱাৰ অলপ সম্ভাৱনা থাকে পূজাটো তেনেকৈ হেৰি হয় আৰু এইখন হৈছে চাহ বাগিচা ধুনীয়া এখন চাহ বাগিচা আমাৰ ডিব্ৰুগড়ৰ এখন জালানৰ চাহ বাগিচা হয়
জোতা চেণ্ডেল চবেই যেনেকৈ য'ত পায় তাতে থৈছে আৰু সেইটো এই পইচা বিজনেছৰ কাৰণে তেওঁলোকে এখন বেলেগ এখন জোতা টোপোলা বান্ধি বান্ধি ৰাখিছে। হয় হয় মানুহৰ এইবিলাক সময়তে দুখীয়া মানুহবিলাকৰ পইচা আৰ্জনৰ এটা পথ উলিয়াই ভাল কাম কৰে, সেইটো খুব ভাল কথা। যিমান ঠাণ্ডা এইখিনি একদম এইডোখৰ একদম শেষৰ প্লেচ হয় আৰু ইয়াত গোটেই জাবৰ জোথৰবোৰ পেলাই, মন্দিৰত যিমান জাবৰ জোথৰবোৰ আছে ইয়াত পেলাই এইফালে, সেইবোৰ দেখিছেনে আপোনালোকে মন কৰিছে চাগে, বহুত চাফাকৈ ৰাখে। কিন্তু মই এইটো পূৰা মানে মানে ভাল লাগে, মোৰ এইটো মানিবলগীয়া কথা, মোৰ বহুত ভাল লাগিছে এইটো, এইবিলাক জাবৰ জোথৰবোৰ ইয়াত পেলাই। এতিয়া আমি বেলেগ ফালে যাওঁ, যি কি নহওক আজি বতৰটো বহুত ভাল কৰিলে, তাৰ কাৰণে মানে আৰু ভগৱানক বহুত ধন্যবাদ দিছোঁ দেই। বিশেষকৈ ল'ৰা ছোৱালীসকলো বেয়া লাগে অ', বৰষুণ হ'লে মানে সিহঁতি বহুত বেয়া পালে, কিমান আশা কৰে সৰস্বতীপূজাত ফুৰিম লগৰ ল'ৰা ছোৱালীৰ লগত কেনেকৈ। যাওঁ ব'লা মেঘালী ৰিচিকে আমি বেলেগ ফালে, মেঘালী যাওঁ ব'লা। এতিয়া আহি আছে বহুত ল'ৰা ছোৱালীবিলাক, আৰু ইয়াত মানে দোকান পোহাৰো দিছে, এইবিলাক মেলা বহিছে আৰু সদায় মেলাবোৰ বহে, আজি এক্সট্ৰাকৈ অলপ বেছিকৈ বহিছে, বেলুন চেলুন এইবিলাক এইবিলাক দুৰ্গা পূজাতে মনত পৰি গৈছেগৈ। কিমান ঘটিছে এইবোৰ? 30 টকা, হা 30 টকা। উৰিব পাৰে নে উৰিব পাৰে উৰিব পাৰে নে নাই উৰিব পাৰে নাই অঁ উৰিব নোৱাৰে অঁ পোৱালি হৈ আছে এইবিলাক সৰু সৰু ল'ৰা ছোৱালীৰ বস্তু, এইবিলাক আমাৰ ঘৰত সৰু ল'ৰা ছোৱালী নাই, এইবোৰ নলওঁ। আমি ভাল নহয় আলহী আমি আহি আহি এই ঠাইডোখৰ পালে সঁচাকৈ একদম বৰ ভাল লাগে দেই। দুইফালে পথাৰ, মানে আমাৰ ওপৰত কিবা এটা খং উঠিলে, মানে তাৰপিছত নহয় তাৰপিছত মানে আহিছে আৰু ল'বলে, মুখখন ফুলি আছে খালি, কাজিয়া লাগি লাগি বস্তু কিনিছে আমাৰ লগত, জানো কিহবাৰ এতিয়া কাজিয়া লাগিলে আপোনালোকে কেঁচাকে ক'ব আৰু, একো কাজিয়া লগা নাই, বস্তু এনে বজাৰলৈ আহিব নিদিয়ে, ফটো তোলে, সূৰ্যটো আছে এই সূৰ্যটো যাবগৈ বুলি ভয় এটা মানে দিব নিদিয়ে আকৌ, বেয়া খাবলৈ বেয়া কিমান এইবোৰ কেনেকৈ এইবোৰ এই নালাগে নালাগে।
আছে ঘরে বগৈ দি আছো মই আ যাও খুজ ন পড়ে আ কিনিল কিবেল বগৈ না কিবা কিনিল আৰু এফালে না না একো নাই লাগিব সানা মাস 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 আছে ঘর কাল মানে ইলিশ মাস আছে বসি দেব কি গৰে বাজ দে দা হলে ললে দেন ইয়া মই মানে এগুলো বেয়া পাছত মাছৰ কৰি মাছ ঢে মাছ আছে ঘর বতৰটো ইমান ডাৱৰীয়া বৰষুণ দিব যে ভয় লাগে আমি তিনিজনী আহিছোঁ বাপেকো নাই আহা সেইকাৰণে এইবাৰ দেখা দে কাঞ্চন গংগা যা বাই বাই কাঞ্চন গংগা আ যা মোৰ বেছি লাগিছে সৰস্বতী পূজা সঁচাকে কাৰণ মোৰ দুজনী সৰস্বতী আছে যে ঘৰতে এজনী সৰু সৰস্বতী এজনী ডাঙৰ ফটো কেমেৰা কৰা এজনী ডাঙৰ সৰস্বতী মোৰ লাগিব এই দুজনী সৰস্বতী আছে হয় নহয় এইয়া হেল্ল' গাইজ হয়নে নহয় আপোনালোকে ৰিপ্লাই কৰিব দেই কমেণ্ট কৰিব দেই এইবিলাক চাহ গৰমো গ'ল চাহ খাওঁগৈ বাবে আমি ভাত খাওঁ ইহঁতি খালে ৰুটি এয়া পিংকুৱে মই ভাত খাম আৰু এইবিলাক ঘৰুৱা চাউল হয় খাই ভাল লাগিব সেইবোৰ ধাবাবিলাকত খোৱাকৈ ইয়াত খুৱাই ভাল ঘৰৰ নিচিনা লাগে গতিকে আমি খাই লওঁ এতিয়া মাংস আৰু দাইল দি খাম এইখিনি ভাত বেছি এইখিনি পিংকুৱে খাব মাহী খাব নোৱাৰোঁ পিছত তথাপিতো ঘৰুৱা চাউল ঘৰুৱা বনাজ অকণমান ধুনীয়াটো ডাঙৰি চাউল চাউল বুলি কৈ মোৰ খুব ডাঙৰ মাংস আহিব আছে খাই লৈছো দেই গৰম জালটো বেল দিছে ভাল লাগে হেৰি এতিয়া ভোক লাগিছে ইহঁতৰ আমি আমিও খালোঁ ইহঁতকো দিছোঁ খাবলৈ ধুনীয়াকৈ খাইছে কোনে বেছি খাইছে সমানে খাই লুকল হাতত দে ভয় লাগে নহয় একো নহয় ইমান ধুনীয়া ন এই ঘৰলৈ উভতিছোঁ আৰু সৰস্বতী পূজা সৰস্বতী পূজা চাই মেলি বৰষুণে বন্ধ কৰি দিলে গাড়ীৰ পৰা জাম লাগি আছে এইবিলাক এতিয়া কিমান দেৰি ইয়াত ৱেইট কৰিব লাগিব ঠিক নাই গাড়ী পূৰা জাম লাগি আছে কিমান দেৰি ৱেইট কৰিব লাগিব ঠিক নাই আৰু ঘৰ কেইটা বজাত পামগৈ তেতিয়াহ'লে
আজিলৈ ভিডিওটো মই ইমানতে সামৰণি মাৰিছো আৰু আপোনালোকে কমেন্ট কৰিব মোৰ ভিডিও বিলাক কেনেকুৱা লাগে আৰু লাইক কৰিব আৰু বাকিখিনি জানি শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব তেতিয়া হলে আজিলৈ ধন্যবাদ নমস্কাৰ বাই